এল পি ইউ পিৰ নিযুক্তি প্ৰক্ৰিয়াত চিট এটাও ৰিচেণ্টলি উত্তীৰ্ণ হোৱা প্ৰাৰ্থীসকলে এপ্লাই কৰিছিলে। এই খবৰটো আপোনালোকে নিশ্চয় লাভ কৰিছে যে শেহতীয়াকৈ পৰ্টেল মুকলি কৰি দিছিলে তেখেতলোকক এপ্লাই কৰিবৰ কাৰণে, কিন্তু তেওঁলোকে মাৰ্কশ্বিটখন দিহে এপ্লাই কৰিছিলে, মানে যিখন অনলাইনত পোৱা মাৰ্কশ্বিট সেই মাৰ্কশ্বিটখনেৰে তেখেতলোকে এপ্লাই কৰিছিলে। কিন্তু তেওঁলোকে বৰ্তমানলৈকে অৰিজিনেল চাৰ্টিফিকেট তেখেতলোকে লাভ কৰা নাই, যিহেতু ডিজি লকাৰত তেখেতলোকৰ চাৰ্টিফিকেটসমূহ পঠোৱা হয় আৰু তেওঁলোকে ডাউনলোড কৰি সেই চাৰ্টিফিকেটখনেদি তেখেতলোকে ভেৰিফিকেশ্যন কৰিব পাৰে, কিন্তু তেওঁলোকে বৰ্তমানলৈকে চাৰ্টিফিকেট লাভ কৰা নাই। যিসকলে চি টেট ৰিচেণ্টলি উত্তীৰ্ণ হৈ আছে তেওঁলোকে লাভ কৰা নাই, কিন্তু যিসকলে পূৰ্বতে উত্তীৰ্ণ হৈ আছিলে চি টেট উত্তীৰ্ণ হৈ আছিল তেওঁলোকে কিন্তু লাভ কৰিছে, কিন্তু ৰিচেণ্টলি যিসকলে ইতিমধ্যে এপ্লাই কৰিছিলে তেওঁলোকে চাৰ্টিফিকেট লাভ কৰা নাই। গতিকে তেওঁলোকৰ চাৰ্টিফিকেটসমূহ লাভ নকৰা পৰ্যন্ত তেওঁলোকে চাকৰিত এপ্লাই কৰিব নোৱাৰে জেনেৰেলি, কিন্তু যিসকলে এপ্লাই কৰিলে ইতিমধ্যে তেওঁলোকৰ চাকৰিটো কিছুদিন হয়তো পেণ্ডিং হৈ থাকিব, তেওঁলোকে লাভ নকৰিব পাৰে। যেতিয়ালৈকে তেওঁলোকে অৰিজিনেল তেওঁলোকৰ চাৰ্টিফিকেট নাহিব তেতিয়ালৈকে তেওঁলোকে চাকৰিটো লাভ নকৰে, তেওঁলোকৰ কাৰণে সেই পোষ্টখিনি সংৰক্ষণ হৈ থাকিব। যদি তেওঁলোকৰ কোনো প্ৰাৰ্থীয়ে ৰিচেণ্টলি যিসকল ধৰক উত্তীৰ্ণ হৈছে তেওঁলোকে যদিহে অসম চৰকাৰে যি নিযুক্তি প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ কৰিছে এল পি ইউ পি, সেই নিযুক্তি প্ৰক্ৰিয়াত যদি তেওঁলোকে চাকৰিটো পায় তেতিয়াহ'লে তেওঁলোকে চাকৰিটো হয়তো লাভ নকৰিব সোনকালে, মানে তেওঁলোকৰ কিছুদিন পলম হ'ব পাৰে যেতিয়ালৈকে চাৰ্টিফিকেট লাভ নকৰিব। কিন্তু চাৰ্টিফিকেটখন তেওঁলোকে কিয় লাভ কৰা নাই এই সম্পৰ্কত বহুতে জানিব বিচাৰে, যিহেতু মোক সুধি আছিলে বহুতেই। চাৰ্টিফিকেটখন তেওঁলোকে লাভ নকৰা কথাটো হৈছে যে উত্তৰ প্ৰদেশৰ হাইকৰ্টে সুপ্ৰিম কৰ্টৰ এটা কেছ তৰি থৈছে যে যিসকল চিটেট উত্তীৰ্ণ প্ৰাৰ্থী তেওঁলোকৰ যদিহে বি এড আছে কিন্তু ডি এল এড নাই, তেওঁলোকে যদিহে চিটেট উত্তীৰ্ণ হৈ আছে, দুটা আছে লেভেল ওৱান আৰু লেভেল টু, যদি লেভেল ওৱানৰ উত্তীৰ্ণ হৈ আছে তেতিয়াহ'লে তেওঁলোকে চাৰ্টিফিকেট লাভ নকৰে। মানে লেভেল ওৱানৰ কাৰণে যিহেতু ডি এল এডটো বিচাৰিছে, মানে লেভেল টুৰ কাৰণে ডি এল এডে আছিলে, কিন্তু জেনেৰেলি লেভেল ওৱানৰ কাৰণে জানেই আপোনালোকে যে ডি এল এড লাগে, বি এডৰ প্ৰয়োজন নাই। বিশেষকৈ আপোনালোকে এটা কথা জানেই সকলোৱে যে ছেকেণ্ডেৰী টেটৰ কাৰণেহে যিহেতু বি এডটো লাগে, প্ৰাইমেৰী টেটৰ কাৰণে বি এডৰ কোনো প্ৰয়োজন নাই, ডি এল এড হ'লেই হৈ যায়। গতিকে এই কেছখন চলি থকা পৰ্যন্ত যিসকল প্ৰাৰ্থী ইতিমধ্যে উত্তীৰ্ণ হৈ আছে তেওঁলোকে চাৰ্টিফিকেটসমূহ লাভ নকৰে, আৰু চাৰ্টিফিকেটসমূহ লাভ নকৰিলে তেওঁলোকে চাকৰিৰ কাৰণে যোগ্য নহয়, মানে তেওঁলোক অযোগ্য হৈ থাকিব, কাৰণ তেওঁলোকে চাৰ্টিফিকেট লাভ নকৰা পৰ্যন্ত চাকৰিৰ কাৰণে এপ্লাই কৰিব নোৱাৰে। গতিকে যদি যিসকলে এপ্লাই কৰিছে তেওঁলোকে অপেক্ষা কৰিব লাগিব চাৰ্টিফিকেটৰ কাৰণে। গতিকে যিসকল প্ৰাৰ্থীয়ে ইতিমধ্যে অসম চৰকাৰৰ যি এল পি ইউ পি নিযুক্তিত তেখেতলোকে এপ্লাই কৰিলে তেওঁলোকে ইমানো চিন্তা কৰিব নালাগে যে তেওঁলোকে চাৰ্টিফিকেট লাভ নকৰিব। কেছখন যিহেতু সুপ্ৰিম কোৰ্টত চলি আছে আৰু এই সুপ্ৰিম কোৰ্টে যেতিয়াই অৰ্ডাৰ এটা পাছ কৰিব সেই অৰ্ডাৰৰ ভিত্তিত আপোনালোকে চাৰ্টিফিকেট লাভ কৰিব। চাৰ্টিফিকেট কেতিয়া লাভ কৰে কোন সময়ত লাভ কৰিব সেইটো আমি বৰ্তমানলৈকে যিহেতু আমি আপোনালোকক ক'ব নোৱাৰোঁ, যিহেতু সুপ্ৰিম কোৰ্টে যেতিয়ালৈকে নিৰ্দেশ নিদিব তেতিয়ালৈকে আপোনালোকে চাৰ্টিফিকেট লাভ নকৰিব। সেইকাৰণে মই জনাব বিচাৰিছোঁ যে যিসকল প্ৰাৰ্থীয়ে ইতিমধ্যে এই সম্পৰ্কত মোক সুধি আছিলে, বহুজনে সুধি আছে যে যিসকলে ইতিমধ্যে এপ্লাই কৰিলে তেওঁলোকৰ প্ৰাৰ্থিত্ব কেঞ্চেল কৰিব লাগে, সেইটো আপোনালোকে ক'লে নহ'ব যে কেঞ্চেল কৰিব বুলি নহয়, তেওঁলোকক ইতিমধ্যে এপ্লাই কৰিবলৈ দিয়া হৈছে, এপ্লাই কৰিলে তেওঁলোকে চাৰ্টিফিকেটসমূহ ইমানে লাভ কৰিব লাগিছিলে, কিন্তু কেছখন চলি থকা পৰ্যন্ত তেওঁলোকে চাৰ্টিফিকেট লাভ নকৰে আৰু তেতিয়ালৈকে তেওঁলোকে চাকৰি লাভ নকৰিব। যেতিয়ালৈকে তেওঁলোকে চাৰ্টিফিকেট দেখাব নোৱাৰিব, ভেৰিফিকেশ্যন দেখাব নোৱাৰিব, তেওঁলোকে চাকৰি লাভ নকৰে, কাৰণ তেওঁলোকৰ কাৰণে এটা ভেৰিফিকেশ্যন হয়তো ডেট দিব পাৰে। যিসকলে ধৰক এতিয়া এপ্লাই কৰিলে 10 মে'ত যিটো অসম চৰকাৰে 51,397 পদৰ যিটো নিযুক্তি দিব, সেই নিযুক্তিত যদি তেখেতলোকে ধৰক এতিয়া চাৰ্টিফিকেট যদি লাভ নকৰে সেই তেতিয়ালৈকে ধৰি 10 মে'লৈকে ধৰি যদি চাৰ্টিফিকেট লাভ নকৰে তেতিয়াহ'লে তেওঁলোকে চাকৰি লাভ নকৰে, তাৰ পিছৰ পৰ্যায়ত তেওঁলোকে চাকৰি লাভ কৰিব যদিহে তেওঁলোকে চাৰ্টিফিকেটখন লাভ কৰে। তেওঁলোকৰ সেই পদখিনি সংৰক্ষণ হৈ থাকিব, যদি তেওঁলোকৰ মেৰিট লিষ্টত নাম আহে তেওঁলোকৰ পদখিনি সংৰক্ষণ হৈ থাকিব। গতিকে মই এইখিনিয়ে আপোনাক জনাইছোঁ, নেক্সট যদি আৰু খবৰ লাভ কৰোঁ নিশ্চয় আপোনাক জনাম। যদি কিবা আপোনাৰ জানিবলগীয়া আছে নিশ্চয় কমেণ্ট ছেকশ্যনত লিখিব, কাৰণ আপোনালোকৰ যিসমূহ খবৰ সেই খবৰসমূহ মই প্ৰতিটো মুহূৰ্তত দিবলৈ চেষ্টা কৰোঁ। যদিহে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেখেতলোকে ছাবস্ক্ৰাইব কৰি লওক, কাৰণ নতুন নতুন খবৰ প্ৰতিদিনাই যে দি থকা হয়, গতিকে আপোনালোকে চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ, জয় আহোম।